নমস্কার, মই বিংকু। মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। ভগৱানৰ ওচৰত বহি পূজা কৰা হৈ গ'ল, নাস্তা দিয়া হৈ গৈছে, কিন্তু তাৰপিছত মই আহিছোঁ। কাৰণ কিয়, ৰাতিপুৱা সময়খিনি মোৰ মানে ইমান হেভি টিভি হয়, মানে ভগৱানৰ ওচৰত বহি যে 5 মিনিট মানে ভগৱানৰ লগত কথা পাতিম বা সেৱা কৰিম, সেইখিনি সময় মানে মানে মোৰ ৰাতিপুৱা নহয়। 8টা বজাৰ মানে পিছতে মানে মোৰ সময় আৰম্ভ হয় আৰু মানে ৰাতিপুৱা পুৰা হেভি জিভি হৈ যায়। নাস্তা চাস্তা বনোৱা হৈ গ'ল, দিয়াও হৈ গ'ল, চবে খাই লৈ ওলাইও গ'ল কামে কাজে। মই ইয়াত ভগৱানৰ লগত বহি আছোঁ আৰু দুটামান কাম আছে, সেইখিনি মানে কৰিম আৰু। এতিয়া সেইবাবে ভাবিছোঁ নাই, আগে ভগৱান সেৱা কৰি লওঁ, লোৱাৰ পিছত বাকীখিনি কাম কৰিম। মানে অলপ বিচনা পাত্ৰ চাফা কৰা আছে, সেইখিনি আছে, বাকীবোৰ কাম কিন্তু মোৰ হৈ গৈছে। বলক ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ' হওক, ৰেচিপি হওক যদি চাই ভাল পায়, তেনেহ'লে লাইক এটাও দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াতে ভাতৰ পানী উঠাই দিছোঁ, এইফালে মচুৰ দালি বইল হ'ব দিছোঁ। ইয়াতে আছে অমিতা আৰু দিছোঁ এয়া ওলকবি, একেবাৰে কিন্তু পাতলকৈ বনাম আজি মচুৰ দালিখন। আৰু ইয়াত লৈছোঁ এয়া ফুলকবি আৰু ফুলকবি ঠাৰি একেলগে সিদ্ধ কৰি দিছোঁ। ইয়াৰে কিন্তু মই দুখন তৰকাৰী বনাম, ফুলকবিৰো এখন বনাম আৰু ঠাৰিখনৰো এখন চচৰি বনাম। আৰু ইয়াতে দিছোঁ অলপ নিমখ আৰু অলপ হালধি পাউদাৰ দি লৈছোঁ। আৰু এইবোৰ মানে বস্তুত কিন্তু চবতে মানে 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 হেৰি দিয়া থাকেতো, সাৰ দিয়া থাকেতো, সেইবাবে কি সাৰ দিয়া থাকে বাবে মই কিন্তু অলপ ফুলকবিখিনি মানে ভাপ দি লৈছোঁ। ভাপ দি পানীখিনি এতিয়া পেলাই দিম, অলপ নিমখ আৰু হালধি দি ভাপ দি ল'লে এচিডিটি নহয়, কিন্তু এনেই মোৰ কিন্তু ফুলকবি খালে অলপ এচিডিটি এচিডিটি হয় যেন লাগে। এইখিনি ভাপ দিয়া হৈ গৈছে, মই এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ। আৰু ইফালে কাটি লৈছে ৰঙালাও, আলু আৰু ইয়াত আছে বেঙেনা, ইয়াৰে বনাম চচৰি। ইফালে বিলাহীও কাটি থৈ দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল মচুৰ দালি। মচুৰ দালিখন মই চম্ভাৰ দিছোঁ অলপ নহৰু আৰু অলপ পিঁয়াজ, আৰু লাষ্টত ধনিয়া পাত কাটি দিছোঁ। এতিয়া কিন্তু গোন্ধটো ধনিয়া পাতৰ খুব ধুনীয়া, আৰু একেবাৰে মই পাতলকৈ বনাইছোঁ মচুৰ দালিখন। আৰু ইফালে এয়া ফুলকবিখিনি এনেকুৱাকৈ উলিয়াই লৈছোঁ, ঠাৰিখিনি উলিয়াই লৈছোঁ। এইখিনি কিন্তু গোটেইখিনি ভালদৰে মানে ভাপ দিয়া হৈ গৈছে। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিলোঁ অলপ মিঠাতেল, ইয়াত দিলোঁ এয়া পাঁচফোৰণ, ইয়াত দিছোঁ এয়া শুকান জলকীয়া, ইয়াত দিলোঁ এয়া আলু। এয়া মই আলুখিনি ভাজি ল'লোঁ। ইয়াতে দিলোঁ এয়া সোৱাদ অনুসৰি নিমখ, ইয়াতে দিছোঁ এয়া হালধি পাউডাৰ। এয়া মোৰ আলু ভাজি হৈ গ'ল, ইয়াতে দিলোঁ এয়া বেঙেনা, এয়া মই ৰঙালাও আৰু বেঙেনাখিনিও আলুৰ লগত ভালদৰে ভাজিম। এয়া মই এইখিনি ঢাকি দিছোঁ যেতিয়ালৈ সিদ্ধ নহয়। ইয়াতে লৈছোঁ এয়া সৰিয়হ, এইবোৰ সৰিয়হ কিন্তু মোৰ ঘৰৰ সৰিয়হ, এয়া ক'লা সৰিয়হ আৰু এয়া হালধীয়া সৰিয়হ। ইয়াত লৈছোঁ এয়া মিক্সাৰ জাৰটো, ইয়াত দিলোঁ এচামুচ ক'লা সৰিয়হ, ইয়াত দিলোঁ এয়া এচামুচ হালধীয়া সৰিয়হ। ইয়াতে দিছোঁ এয়া দুটামান কেঁচা জলকীয়া, আপোনালোকে জ্বলা যিমান খায় সিমান দিব, মই কিন্তু অলপ জ্বলা বেছিকৈ খাওঁ বাবে বেছিকৈ দিছোঁ। ইয়াত লৈছোঁ এয়া নহৰু, নহৰুকেইটাও ইয়াতে দি দিছোঁ। ইয়াত দিছোঁ অলপ পানী দি এইখিনি মই মিহিকৈ পেষ্ট কৰি লওঁ। এয়া মই সৰিয়হখিনিও পেষ্ট কৰি লওঁ, একেবাৰে কিন্তু মিহি কৰি লৈছোঁ এয়া। আৰু ইফালে মোৰ এইখিনিও সিদ্ধ হৈ গ'ল। ইয়াতে কিন্তু বহুত কিবা কিবি চব্জি দিব পাৰি, মোৰ হাতত মানে এইখিনি চব্জি আছিল বাবে মই এইখিনিয়ে দিছোঁ, ৰঙালাও আলু আৰু বেঙেনা দিছোঁ, আৰু লেচেৰা চেচেৰাও দিব পাৰি। ইয়াতে দিম এয়া ঠাৰিখিনি, ঠাৰিখিনি কিন্তু অলপমানো পানী নাই, তেনেকুৱাকৈ গোটেইখিনি ঠাৰিয়ে ইয়াতে দি দিম, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াত অলপ দিলোঁ এয়া বিলাহী, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াতে দিলোঁ এয়া বনাই লোৱা পেষ্টখিনি, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াতে দিছোঁ অলপ পানী, এয়া গোটেইখন তৰকাৰীয়ে ভালদৰে লৰাই দিলোঁ। এয়া মোৰ ৰেডি হৈ গ'ল ডাঠা চচৰি, আৰু এনেকুৱাকৈ খাই কিন্তু খুব টেষ্টি লাগে। আৰু ইয়াৰ ওপৰত যদি অলপ মিঠাতেল দিয়ে তেতিয়া কিন্তু আকৌ অলপ টেষ্টি বেছি হয়। মই আজি নিদিওঁ, এয়া ৰেডি হৈ গ'ল।
ঠাৰিৰ তৰকাৰী। এয়া তৰকাৰীখন বাতিটোত উলিয়াই ললোঁ। ইয়াত ললোঁ এয়া কেৰাহীটো, লৈ ইয়াতে দিলোঁ অলপ ৰিফাইন তেল। ইয়াত লৈছোঁ এয়া দৈ, এয়া কিন্তু মোৰ হোমমেড টেঙা দৈ। আৰু ইয়াত লৈছোঁ এটা বাতি, ইয়াত দিলোঁ এয়া দৈ। ইয়াত দিছোঁ অলপ নিমখ, ইয়াত দিলোঁ হালধি পাউডাৰ। গোটেইখিনি মছলাই মই একেলগতে দৈ দি ল'ম, তেতিয়া আৰু দৈখিনি ফাটি নাযায়। ইয়াতে দিছোঁ অলপ ধনিয়া পাউডাৰ, ইয়াতে দিছোঁ অলপ জিৰা পাউডাৰ, ইয়াতে দিছোঁ অলপ ৰঙা জলকীয়া পাউডাৰ। গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এয়া মোৰ তেল গৰম হৈ গ'ল, ইয়াতে দিলোঁ অলপ ঘি। ইয়াতে দিছোঁ লং ইলাচি আৰু অলপ দিলোঁ ডালচেনি। ইয়াতে দিলোঁ ফুলকবি। এয়া মই ফুলকবিখিনি অলপ ভাজি লৈছোঁ ব্ৰাউন কৰি লৈ ইয়াতে দিলোঁ মিশ্ৰণটো দৈ। এতিয়া কিন্তু গেছৰ ফ্লেমটো একেবাৰে মই বন্ধ কৰি দিছোঁ। বন্ধ কৰাৰ পিছতে কিন্তু দৈখিনি দিছোঁ। এয়া মই গোটেইখিনিয়ে লৰাই দিলোঁ। লৰাই এতিয়া এয়া বাতিটো আখলি পানীখিনিও দি দিছোঁ। এতিয়া মই কিন্তু গেছৰ ফ্লেমটো অন কৰি দিছোঁ। এয়া মই 2-3 মিনিটমান ঢাকি দিছোঁ। এইখিনি কিন্তু ফুলকবিখিনি মোৰ কিন্তু হাফ সিদ্ধ হৈয়ে গৈছে, মানে 2-3 মিনিটত বইল হৈয়ে যাব গোটেইখিনি, মানে সিদ্ধ কৰোঁতেই সিদ্ধ হৈ গৈছে। অলপ নিমখ দি সিদ্ধ কৰি লৈছোঁ, এইবাবে অলপ নিমখ কিন্তু কমকৈ দিছোঁ। এনেকুৱাকৈ কিন্তু ফুলকবি বনালে ৰুটি হওক, পৰঠা হওক আৰু পোলাও হওক খাই কিন্তু খুব টেষ্টি লাগে। মই কিন্তু আজি পোলাও নবনাওঁ, ভাতৰ লগতে খাম। আৰু এইখিনিৰে মানে আধা থৈ দিম, ৰাতিৰ বাবে মোৰ হৈ যাব। মই কিন্তু আৰু ৰাতি কিন্তু কিটচেনত নাহোঁ, খালি দুখনমান ৰুটি বনাবই আহোঁ। কাৰণ কিয় দিনতে মানে অলপ বেছিকৈ বনাই থৈ দিওঁ, তেনেকুৱাকৈ মানে ভাগ কৰি কৰি থৈ দিওঁ, আৰু ৰাতি এখন দিনত এখন। তেনেকুৱা কৰিলে মোৰ মানে ভাবোঁ আৰু যেন বেছি কাম নহয় যেন লাগে। দিনতে অলপ কাম বেছিকৈ কৰিব পাৰি, ৰাতিৰ ফালে আৰু মানে ৰুটি বনাবই যে পাকঘৰত আহোঁ, আৰু গধূলি যদি চাহ খাওঁ তেতিয়াই আহোঁ। আৰু এই ফুলকবিখন এনেকুৱাকৈ যদি আপোনালোকে ট্ৰাই কৰা নাই, এবাৰ ট্ৰাই কৰি চাব, খুব টেষ্টি লাগে। কিন্তু ফুলকবিখন হ'লেই আৰু দিম এতিয়া ইয়াতে কাজু পেষ্টটো। মই 2 মিনিটমান ভাপ দিয়া হৈ গ'ল, মানে ফুলকবিখিনি এতিয়া গোটেইখিনি মানে ভালদৰে বইল হৈ গ'ল। আৰু ইয়াতে লৈছোঁ কাজু 2টামান, এইখিনি গৰম পানীৰে পেষ্ট কৰি লৈছোঁ, সেইখিনিও ইয়াতে দি দিওঁ। এয়া মোৰ ফুলকবিৰ আঞ্জাখন ৰেডি হৈ গ'ল। ইয়াতে দিলোঁ অলপ চেনি। দৈ দিলে সদায় কিন্তু অলপ চেনি দিলে মানে বেলেঞ্চটো ঠিকে থাকে। এয়া মোৰ ফুলকবি ৰেডি হৈ গ'ল। ইয়াৰ ওপৰত দিলোঁ অলপ গৰম মছলা। আৰু এনেকুৱাকৈ বনালে কিন্তু খুব ধুনীয়া হয়। আৰু আপোনালোকে যদি গোলাপ জল বা কেওৰা ৱাটাৰত যদি গোন্ধটো ভাল পায় তেতিয়া অলপ ৰিচ হয়, আৰু গোন্ধটো মানে একদ্ৰপ একদ্ৰপ দিলে মানে গোন্ধটো খুব ভাল লাগে। তেনেকুৱাকৈও দিব পাৰি, তেতিয়া আৰু ৰিচ হয় মানে ফ্লেভাৰটো। এয়া মোৰ ৰেডি হৈ গ'ল ফুলকবি ৰোষ্ট। এনেকুৱাকৈ কিন্তু খুব টেষ্টি লাগে। আপোনালোকে যদি খোৱা নাই এবাৰ খাই চাব, খুব টেষ্টি হয়। এয়া মোৰ ৰেডি হৈ গ'ল। ইয়াত লৈছোঁ ধনিয়া পাত, ইয়াত দিলোঁ জলকীয়া। জলকীয়া কিন্তু মই বেছিকৈ দিছোঁ। আৰু ইয়াত দিলোঁ অলপ নহৰু। মই কিন্তু ধনিয়া পাতৰ চাটনি আৰু বেলেগ নিদিওঁ, আৰু অলপ নিমখ দিম। ইয়াত দিলোঁ নহৰু, আৰু ইয়াত দিলোঁ নিমখ। এইখিনি এতিয়া মিহিকৈ পেষ্ট কৰি ল'ম। এয়া ধনিয়া পাতৰ চাটনি ৰেডি হৈ গ'ল। এইফালে অলপ মিঠাতেল দি থৈ দিছোঁ। এয়া ধনিয়া পাতৰ চাটনি ৰেডি হৈ গ'ল। এইফালে তৰকাৰীখনো উলিয়াই লৈছোঁ। এখন তৰকাৰী কিন্তু খুব টেষ্টি হৈছে, আৰু এইখনে ঠাৰি তৰকাৰী। ইয়াত থৈ দিছোঁ মই, ইয়াত আছে দালি, এয়া হ'ল ফুলকবি, এয়া হ'ল ঠাৰি তৰকাৰী, এয়া হ'ল ধনিয়া পাতৰ চাটনি, আৰু এইফালে আছে ভাত। গেছ চেছো মোচা হৈ গ'ল, বাচনখিনিও যিখিনি দুখন এখন ওলাইছিল সেইখিনিও ধুই ল'লোঁ, মানে আজিৰ বাবে হৈ গ'ল আৰু কিটচেনৰ কাম। এনেকুৱাকৈ হ'লেই মানে বনাই থৈ দিলে কিন্তু মোৰ কিন্তু খুব ভাল লাগে, আৰু তেতিয়া মানে বেলেগ কামো কৰিব পাৰি। তো মোৰ ঘৰৰ কাম হৈ গ'ল। তুলসীত পানী চানীও দিলোঁ, তুলসীডাল মই ইয়াতে ৰাখিছোঁ, এডাল তুলসী। নহ'লে আমাৰ তুলসী বাৰান্দাত থোৱাৰ পিছতে কিয় মৰি যায় নাজানো, আৰু ইয়াতে থৈছোঁ। আৰু মানি প্লেণ্টডালো ইয়াতে থৈছোঁ, আৰু এডাল কি সৰু এডাল গছ জেক প্লেণ্ট এডালো থৈছোঁ, মানে ঘৰৰ ভিতৰতে বাৰান্দাখনতে থৈছোঁ। আৰু ৰ'দটো কিন্তু খুব কাৰাকে, জলদি জলদি ভিডিঅ'বোৰ বনাই ফেচ কৰিব পাৰিলে ৰাতিপুৱা সময়তে ভাল হয়, কিন্তু মানে সময় নাপাওঁ তেনেকুৱা যেন হৈছে, ইমান মানে কামত ব্যস্ত। এয়া ৰ'দ দিছে, কিমান ধুনীয়া ৰ'দ দিছে। এয়া ফুলকবি তৰকাৰীখন কিন্তু খুব টেষ্টি হৈছে। এই তৰকাৰীখন হ'লে বেলেগ কিন্তু তৰকাৰী নহ'লেও কোনো চিন্তা নাই।
ঠান্ডা দিনত এইবোৰ খাই কিন্তু খুব ভাল লাগে। আৰু ধনিয়া পাতৰ চাটনিখনো টেষ্ট হৈছে। আৰু এতিয়া কিন্তু মচুৰ দালি ওলকবি সিদ্ধ দিলে খায়ো ভাল লাগে। আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ। মই খাই থাকোঁ আৰু আপোনালোকে যদি মোৰ ৰেচিপিবোৰ চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।